এতিয়া কওকচোন আপোনাৰ প্ৰেম কাহিনীটো। একো নহয় দিয়ক, একো নহয়, লাজ কৰিব নালাগে। তাৰমানে দেখা কালতে ভাল পাইছিলে, এটা ব্ৰাহ্মীণ ল'ৰা, তাৰপিছত তেওঁলোক ব্ৰাহ্মীণ কাৰণে বিয়া নিদিলে, এতিয়াও তেওঁলোকৰ ভাল পোৱাটো আছে, তেওঁ বিয়া নকৰিলে, আইতাও বিয়া নকৰিলে, এওঁ ৰাভা হয়। এতিয়াও ফোন কৰে আৰু তেখেতেও বিয়া নাপাতিলে, আইতাও বিয়া নাপাতিলে। ৱাও, প্ৰেম এনেকুৱা প্ৰেম হ'ব লাগে।